तो hey guys, welcome back to my channel. Finally 2x2 মোৰ হাতত আৰু 4x4 বহুত দিনৰ মূৰত এটা ভিডিও লৈ আহিছো আপোনালোকৰ মাজলৈ গতিকে আহক আমি ভিডিওটো আৰম্ভ কৰো খুলি চাওঁ আৰু কি আছে একো বস্তু কটাৰি চটাৰি বিচাৰি পোৱা নাই ব্লেড স্লেড নাই কম্পাস ডালে দিয়ে খুলি দিও আৰু কি ব্লেক সেলো টেপ মাৰাছে হে ইফালে সেলো টেপটো কাটিয়ে দিও देवर लगा के हाइशा दे काटे दे तो खूब अच्छा फाइनली सिरा गल और इफाले এটা লক মাৰা আছে এটো কাটি দিলু আৰু এটো কি আৰু ইমান মাথা মাৰি থাকি সিৰিয়ে দেউৰ এখন ফালে দিলু আৰু মই कितना हार्ड है ये ओ माय गॉड व्हाट इज दिस पैकेजिंग तो बहुत धुनियाके কৰিছে মানে যাতে কিউব কিটা নষ্ট নহয় আৰু ফাইনালি ও মাই গড 2x2 3x3 4x4 I am so excited মই বহুত মানে কি কম আৰু গাইস মোৰ বহুত বেছি ভাল লাগি গৈছে তো ইয়াৰ পেকেজিং তো খুলি পটাপট আমি এইটা মানে আনবক্সিং কৰি খুলি মেলি চাও আৰু বস্তুটো আৰু মই যেটো কোম্পানীৰ অৰ্ডাৰ দিছো হেইটোৰ নাম হৈছে কিউব লেলো আৰু এইগিটা মোৰ কিনোতে টোটাল পৰিছে 724 টকা অনলাইনৰ পৰা অৰ্ডাৰ দিছো কিন্তু ইয়াতে এটাৰে লিখা এমআরপি কি আছে এইখন এইখন কিবা হয় এই সূত্ৰ মিলাব পৰাকে দিছে 2x2 আজিলৈকে লাৰিয়ে পোৱা নাছিল জীৱনত প্ৰথমবাৰ 2x2 ফুল স্পীডত ঘূৰাই চাও ৰ কিউব লেলো কিউব বিলাক বলে বহুত ভাল কিউব লেলো এইটো 3x3 মই 3x3 কেনেকৈ মিলাই আপোনালোকৰ ভিডিও বনাই দিছোৱে মই ইতিমধ্যে মোৰ চেনেলত গৈ আপোনালোকে এই ভিডিওটো চাব পাৰে 3x3 আৰু এটা বহুত ডাঙৰ বস্তু অৰ্ডাৰ দিছো গাইস এইটো হৈছে 4x4 কিমান ডাঙৰ মানে মই 4x4 মিলাব পাৰা হৈ গৈছো আৰু মানে প্ৰথমতে মই মোবাইলতে গেম যে থাকে কিউব গেম তাতে মিলাব শিকালো তাৰপিছত এতিয়া মানে 4x4 মিলাব জানা হৈছো মই গতিকে গাইস এইখিনি আছিল যদি ভিডিওটো ধৰক এই কিউব মিলা ভিডিও যদি বনাই কিনে দিব লাগে তেতিয়াহলে মই নিশ্চয় দিম আপোনালোকে চাই থাকিব আৰু যদি ভিডিওটো ভাল পাইছে লাইক এটা কৰি দিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব বাই ফ্ৰেন্ডছ